Hey guys, মই এটা নতুন মিনি ব্লগলৈ আপোনালোক স্বাগতম জনাইছো আৰু আজি মই স্কিনখন আপোনালোকে গৰম দিনত কেনেৰে ভাল কৰি ৰাখিব তাৰ বিষয়ে কমলৈ লৈছো মই প্ৰথমতে এটা বিলাহী কাটি লৈছো আৰু বিলাহী আমাৰ স্কিনৰ কাৰণে বহুত ভাল আৰু মই বিলাহী কাটি লোৱাৰ পিছত তাৰ ৰসখিনি হে লৈ লৈছো গুটে বিলাহীটো মই এনেদৰে দিয়া নাই বিলাহীটো দিয়াৰ পিছত মই হে বিলাহীটো যিখিনি ৰস লৈছিলো তাৰ লগত মই অলপ পানী মিক্স কৰি লৈছো আৰু পানী মিক্স হোৱাৰ পিছত মই তাত অলপ গোলাপ জলো মিক্স কৰি দিছো আপোনালোকে মন কৰিলে বেলেগো ইউজ কৰিব পাৰে লগত মৌ জোলো দিব পাৰে মৌ জোল আমাৰ স্কিনৰ কাৰণে বহুতেই দৰকাৰী আৰু এইখিনি মই এনেদৰে মিক্স কৰি দিছো আৰু এইটো হৈছে আইচলাৰ আইচলাৰটো মই আমাজনৰ পৰা আনিছিলোঁ আৰু আইচলাৰটো এনেদৰে মই মুখখন খুলি পেলাই ইয়াৰ ভিতৰত গোটেই মিলাই থোৱা বিলাহীৰ ৰসখিনি ভৰাই দিছোঁ আপোনালোকে যদি ব্যৱহাৰ কৰিব বিচাৰে তেনেহ'লে আইচ বক্সতো থ'ব পাৰে আৰু মই এইখিনি ভৰোৱাৰ পিছত ছয় ঘণ্টাৰ কাৰণে এইটো ফ্ৰিজত ভৰাই থৈ দিম আৰু ছয় ঘণ্টাৰ পিছত এইটো মোৰ ৰেডি হৈ গ'ল মোৰ আইচলাৰটো আৰু এইটো মই লগাবৰ কাৰণে সুবিধা হয় আপোনালোকে স্কিনত এইটো এনেদৰে 30 ছেকেণ্ডহে লগাব তাতকৈ বেছি ইউজ নকৰিব আৰু যদি অলপ মাছাজ কৰিব বিচাৰে তেনেহ'লে চাফা কটন কাপোৰ এখন লৈ এনেদৰে মাছাজ কৰিব তেনেহ'লে আপোনাৰ স্কিনটো গৰম দিনত ছানবাৰ্ণৰ পৰা বাচি থাকিব পিম্পলছ আৰু বিভিন্ন ধৰণৰ পৰা আপোনালোকে ৰক্ষা পাব যদি ভাল পালে মানে